প্ৰেমৰ দোলাভাৰী গোলাপ। ফুলৰ ৰাণী গোলাপ, ৰূপত তুমি শতৰূপা আৰু সুৰঞ্জনা। যৌৱনৰ নাৰীৰ দৰে তুমি ইমান কোমল আৰু ৰাংঢালী। তদুপৰি ভালপোৱাৰ আসমানত তুমি প্ৰেমৰ নিস্বাৰ্থ দূত। সেইবাবে তোমাৰ পাহিত পৃথিৱীৰ প্ৰেমিকবোৰে প্ৰেয়সীলৈ তপত চুমাবোৰ সাঁচি থয়। প্ৰেয়সীৰ বুকুৱে বুকে তপত চুমাবোৰ বিলাবলৈ যেন তোমাৰ জন্ম। মমতাজলৈ দি পঠিওৱা শ্বাহজাহানৰ সেই তপত চুমাটোৰ কথা তোমাৰ মনত পৰেনে? কিমান সাদৰেৰে মমতাজে তোমাক আপ্যায়িত কৰিছিল সিদিনা। তোমাৰ চকুৰ সন্মুখতে আৱেগত কঁপি উঠিছিল মমতাজৰ ওঠ। ইপিনে চুমাটোৰ বিনিময়ত তুমি বহুত শুক্ৰিয়া আদায় কৰিছিলা মোগল বাদশ্বাহ শ্বাহজাহানৰ। এইবোৰ ভাবি শুনি তোমালৈ ঈৰ্ষা হয় আমাৰ। বাদশ্বাহৰ প্ৰিয় ভাজন তুমি, পৃথিৱীৰ অলেখ প্ৰেমৰ কাহিনী তোমাৰ বুকু। তুমি আতিথ্য দিছা অলেখ চুমা আৰু ভালপোৱাৰ। তুমি পৃথিৱীক দুটা শিবিৰত বিভক্ত কৰিছা, প্ৰেমিক আৰু অপ্ৰেমিকৰ পৃথিৱী। সেইবাবে পৃথিৱীৰ প্ৰেমিকবোৰে তোমাৰ ওচৰত চিৰকৃতজ্ঞ। তুমি প্ৰেমিকক দিছা প্ৰেমৰ বাট আৰু প্ৰেমিকবোৰে দিছে তোমাক নিষ্কলুষ মমতা। হে ফুলৰ ৰাণী গোলাপ, যেতিয়ালৈকে পৃথিৱীত সেউজীয়া, পখিলা আৰু প্ৰেমিকবোৰ থাকিব, সিদিনালৈ তোমাৰ দখলত থাকিব প্ৰেমৰ পৃথিৱী। কাৰণ তুমি প্ৰেমৰ সূত্ৰধাৰ, শুভাকাংক্ষী আৰু দোলাভাৰী। লাজ নকৰি অকপতে কৈছো তোমাক, কাইলৈ তোমাৰ পাহিত এটা চুমাক গুজি দিম মোৰ প্ৰেয়সীলৈ। তুমি তপতে তপতে চুমাটো তেওঁক দি দিবা। চুমাটোৰ বিনিময়ত আমি কিমান যে কৃতজ্ঞ হৈ ৰম তোমাৰ ওচৰত। মই আলংকাৰিক কালিদাস নহয়, অথবা নহয় কিটছ ৱৰ্ডছত শ্বেলী। তথাপি কৃতজ্ঞতা আৰু ভালপোৱাৰ খাতিৰত তোমাক লৈ মই এটা কবিতা লিখি আছো। কবিতাটোৰ শিৰোনামা তোমাৰ নামেৰেই ৰাখিছো জানা, প্ৰেমৰ দোলাভাৰী গোলাপ।